এই পাহাৰটোৱেদি গৈ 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 এইখিনি সময়ত ক'ৰবাত ভিউ পইণ্টটো আছে, ইমানখিনি অলপ বুজাব ফুটি কৰিছে ঝর্ণাটা চাই, ঝর্ণাত গা চা ধুলো এটা আমি সবে অঞ্জম গা ধুই কেনেকুৱা লাগিলে ঝর্ণাত একদম মজা লাগে এইচা সাবর দিছা পানী দিছা ফোন আহিলে ৰাতিপুৱাই গুড মৰ্ণিং টেবল এক ছেকেণ্ড ঐ হেল্ল' ঘৰত কোৱা ঘৰত ক ঘৰৰ বাহিৰত মোৰ হৰ্ণ মাৰি আছোঁ শুনা নাই হৰ্ণ মাৰিছা তুমি এ কি কোৱা আহি পালাই মই ৰেডি ৰেডি এক মিনিট এক মিনিট মই ৰেডি কথা পাতি থকা ব্যক্তি দেৰি হৈছে পিছতকৈ আহি আছোঁ বাই বাই এই বহুত দেৰি হৈ গ'ল চিলেৰি হোৱা নাই বিচাৰি এটা বাজিছে এটা মানে দিনৰ এটা হা ৰাতিপুৱা এটা নহয় ব্ৰাছটো কৰি লওক তোমাৰ নামৰ পিছতকৈ দেখাই আছোঁ এনেকৈ ফুল স্পীডত পুৰা ব্ৰাছ কৰা হ'ল ব্ৰাছ কৰিছোঁ মানে দেৰি হৈ গৈছে যে বহুত সেইকাৰণে পুৰা পটাপট ব্ৰাছ কৰিব লগা হৈছে ব্ৰাছ কৰি পেলাই পটে দিব গাটো ধুবলৈ সময় নাই না অকণমান স্প্ৰে মাৰি লৈছোঁ ফোন আহি আছে দেই হেল্ল' মই নামী আৰে নামি আহিছোঁ জোতা পিন্ধি আছোঁ জোতা জোতা বহুত দেরি হয়ে গেছে এই হনুমানে মানে পাগল করে দিছে মোক সেখানে মানে জুতা সুতা লেস নামার আগে আহিগুলো কি ইমান হৰ্ণ মাৰি আছা গাড়ী মাৰিছে মোক ঘৰত ইমান হৰ্ণ মাৰি থকাৰ কাৰণে কোনে হৰ্ণ মাৰিছিলে ইনে ইমান দেৰি কৰিলা যে কিয় ষ্টাৰ্টে বন্ধ কৰি দিলো মা এনেকুৱা মাৰিম নহয় দেৰি কি পাহৰি যাবা এইটো হৈ গ'ল এই কাইলিপাৰাৰ পৰা গণেশগুৰি যোৱা ৰাস্তা তাৰপৰা গৈ থাকোঁতে এইটো লেফ্ট চাইডে যে জি এম চিতে উঠি যায় ৰাস্তাটো অপজিটত সৰ্বশিক্ষা অফিচ এই ৰাস্তা যদি আমি যাব লাগিব এইটো ৰাস্তা দিয়েই উঠিলোঁ আমি উঠিয়ে ওপৰত গৈ পাই এইফালে ধৰক আপোনাৰ হ'লেও আমি দুই তিনি কিলোমিটাৰ যাবলৈ আগত দেখাই আছোঁ কোনফালে কাম ল'ব লাগিব চাই থকা ভিডিঅ'টো বঢ়িয়া দেখিছে There's so many things that I keep in my mind My friends keep me out and it hurts every time With all the emotions I built up inside Oh, why can't I? Will someone look for me if I disappear? No matter how much that I scream, nobody hears But I see এই গৈ গৈ পেলাই আপোনালোকে এতিয়া দেখিবই আসাম বেটেলিয়নৰ টেণ্ট আসাম বেটেলিয়নৰ এখন আছে যে ইয়াৰ পৰা লেফ্ট ল'ব লাগিব সৰু ৰাস্তা এটা উঠি যায় তাক পিছত নপৰে এতিয়া এনেকুৱা প্ৰথমখিনি সেয়াই আছে ৰাস্তাটো অলপমান বেয়া প্ৰথমখিনি এতিয়া এইফালেদি এনেকৈ উঠি গৈ পেলাই সকলে অলপ ভাল আছে ৰাস্তাটো এতিয়া গৈ আছোঁ আমি এইখিনি পিছত মাটিবোৰ তাতে এইকেইদিন বৰষুণ দি আছে কাৰণে অলপ মাটিটো বেছি হৈছে যেন লাগিছে কিন্তু ৰাস্তাটো ভালেই যেন লাগি আছে চাওঁচোন আগলৈ গৈ থাকোঁ কি হয় কি নহয় এই বেয়া ৰাস্তা আহিলে দেই চেচ চেচ ভালকৈ ভালকৈ দেখিতো ৰাস্তাটো গাড়ী যাবনে নাই বাইক লৈ আহিব লাগিছিল ভুল হৈ গ'ল আমার অঞ্জম
ৰঙামাটি হ'ব বুলি গোটেই ৰঙামাটি পিছলি বাকী আমি সেই গাড়ীখনলৈকে যাব সেইখনলৈকে যোৱা কোনখন সেইখন যোৱা এতিয়া এইখিনিয়ে বেয়া আছে কথা এইখিনিতে বেয়া আছে অঁ বান্ধটো খুজিলো মানুহ আছে সুধি আছোঁ যোৱা অঞ্চলটো ঠিক আছে থেংক ইউ অঞ্জুম গাড়ীখন যাব বোলে কি হয় এতিয়া ভাল লাগিব ভাল লাগিব নে তুমি কিবা কোৱা আকৌ তুমি আজি একো কোৱা নাই কিয় তুমি এনেই দেখোন ইমান কথা কোৱা তুমি আজি তুমি কেমেৰা চাই হৈ গৈছে গাড়ীখন তুমি হাৱা মূলত কৈ আছা কৈ থাকা সেইকাৰণে কথা কৈ থাকো না ঠিক আছে বলা বলা আমাৰ হেৰি যাব যাব ক'ত বেক কৰ হেৰি বেক কৰিব নালাগে ফৰৱাৰ্ড কৰা অঁ পুৰা যাব বোলে উৰি উৰি যাব কৈছে একদম উৰি উৰি যোৱা বোলে টেনশ্যন নাই আমাৰ হেভি ড্ৰাইভাৰ আছে হেভি ড্ৰাইভাৰ যাব পাৰিবা নে তুমি খোজকাঢ়ি যাব পাৰিম আধা ঘণ্টা পাই যামতো অঁ অঁ ঠিক আছে থেংক ইউ হয় অঞ্জুম আহা খোজকাঢ়ি খোজকাঢ়ি গৈ থাকোঁ কি তুমি কিবা কিবি কৈ আছা দেখোন সেই গছজোপা যে দেখিছা তাত চে আগত নাযায় আৰু তাতে পেক কৰি ৰাখি দিব লাগিব তাৰ আগত বাইক হ'লে গ'ল হয় গাড়ী ক'ত যাব আৰু আৰু আহা আৰু আহা আৰু আহা আৰু আহা আৰু আহিব আৰু অলপ আহা এটা পূৰা উল্টা কাটি দিয়া ক্লাছৰ আৱাজ গোন্ধাই গৈছে বে আগত চাইড কৰি দিয়া বেছি চাইড নকৰিবা এইটো ৰাস্তা দিয়ে আমি ওপৰলৈ যাব লাগিব পুৰা আৰু আমাৰ লগত দুটা এক্সপাৰ্ট ক্লাইম্বাৰ আছে দুটাৰ এতিয়া ভৰি বিষ হ'ব অলপ পিছত বে চেনেল ছাবস্ক্ৰাইব কৰিবা তুমি আগতে ওপৰততো গৈ লোৱা কিবাটো দেখাব লাগিব সেইটো তেতিয়া চেনেল ছাবস্ক্ৰাইব কৰিব 10 মিনিটত আমি পাই যাম বুলি কৈছে ওচৰৰ মানুহ চুকৰে চবে আমাক
সেইটো আশাতে আমি গৈ আছোঁ, দহ মিনিটতে বেছি হ'লে আমি ঘূৰি গুচি আহিম। আমাৰ এই আগত গৈ থাকোঁতে ভৰিত জোৰ নাই বেছি, তাৰ ভৰিকেইডাল চাওক ধৰি লওক, এতিয়া ধৰিলে কেনেকৈ হ'ব? সেই চোৱা, এটা মানুহে যাব পৰা নাই, ইয়াৰ এটা লোড দি দিছে মোৰ ওপৰত, দুটা নহয়। অঁ বঢ়িয়া, অলপ ৰেষ্ট লৈ লওঁ নেকি, ৰেষ্ট অলপ ৰেষ্ট লৈ লওঁ বুলি অঞ্জুমে পাঁচটা খোজ দিয়াৰ পিছত পাই গ'লো ভিউ পইণ্ট, নাজানো হ'ব পাৰে কি কিটো হাঁহি এটা মাৰি দিয়া আগতে, তোৰ নামটো কি? হা করিম। এবার কিমান দূর যাব লাগবে আমি এটা? হ্যাঁ আপনার মাথার উপরে আছে গুটি তো। আ কাট কাট, এ কার কাট গোল, এ তার কাট গোল, এ কাটি গোল, হুকু মালি জিকিল, হুকু মালি নহয় জানো, আ হুকু মালি জিকি গোল, তার কাটা গোল, ও হুকু মালি নহয় তই জিকিলি, ও ই জিকিছে, বিকাশ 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 দাস জিকিছে, হুকু মালি মারা গোল, এই পুরা কাটি দিছে গুড্ডি, বঢ়িয়া বলা গৈ থাকা। তিন ঝান্ডা মন্দির এইফালে আছে কিবা এটা, এইফালে আগর বলা গৈ থাকা, রাস্তা যেনেকে গৈ আছে এইফালে এনেকে গৈ থাকিব লাগিব জঙ্গলৰ মাজে মাজে। এইটো চার্জ নহয়, এইটো ৰেকৰ্ডিঙৰ বটম। ষ্টেডিয়াম তলা অলপ দেখা পাইছোঁ আমি, এইফালে ভিউ পইণ্ট বুঢ়া ৰাস্তা, এইটো এইটো এইটোৱে ভিউ পইণ্ট, এইয়া এইটো ইয়াত আহি পাই গ'লোঁ আমি। ইয়াতে তুমি ধুনীয়াকৈ কেম্পিং কৰিব পাৰে, চবেই টেনচেন লৈ আহিলে কেম্প লগাই থাকিব পাৰিব, ৰাতি লৈ আহিবা ন, চবকে লৈ আহিবা। আৰু এইটো পূৰা লাষ্টৰ ভিউ পইণ্ট, ইয়াৰ পৰা গোটেই গুৱাহাটী দেখা পায় এইখন, আৰু গুৱাহাটীৰ হিৰো লগতে আমাৰ ওচৰত খাৰা আছে। এয়া ছাবস্ক্ৰাইব কৰিব কৈ আছে, এটা কথাটো শুনিব সৰু ল'ৰাটো, নহ'লে বহুত দুখ পাব সি, অথনিৰ পৰা কৈ আছে একেটা কথাই, সি একদম নাপাহৰিব, একদম আপোনালোকে চাই ভিডিঅ'টো কিন্তু ছাবস্ক্ৰাইব নকৰে, এইটো বস্তু মেইন প্ৰব্লেম, এইটো মেইন প্ৰব্লেম না, মই ভিডিঅ'টো চায়ে বাৰু কিন্তু ছাবস্ক্ৰাইব কিটো কিয় নকৰে, লাইকটো কথা নকৰে, ফ্ৰী হয় ছাবস্ক্ৰাইবটো, পইচা নালাগে, লাইকটো বেছি ফ্ৰী, লাইক আৰু ছাবস্ক্ৰাইব কৰিব, কমেন্টো কিটাবা কৰিব, কিটাবা কমেন্টো কৰিব দিয়া, এই সব কৰিলে বেয়া হ'ব, না না ভাল হ'ব, কমেন্ট বেয়া হওক ভাল হওক কৰিব, ঘৰত উঠাব আহিব তোমাক মামাই, তুমি বৰ্তমান ইনফ্লুয়েন্সাৰ হয়, ইনফ্লুয়েন্স কৰিব লাগিব। অ মই অলপমান সিনেমেটিক শট দুটামান দিও, চাওকচোন কেনেকুৱা লাগিছে জনাব কমেন্টত। কেনেকুৱা লাগিছে বুলবুলি ইয়াত আহি পেলাই? ভালিয়া লাগিছে মোৰ, আৰু কি কোৱা, মানুহবোৰ আহিব লাগে নে, আপোনালোকে আহিব পাৰে ইয়াত লাগে বুলি কোৱা, আৰু আৰু এনেকে আমি ওলাই থাকিম নতুন নতুন জাগাবোৰ, আপোনালোকে পাই থাকিব, পাই থাকিব লাগিব, কি কৰিব লাগিব, খালি জাগাটো পাই থাকিব লাগিব, আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব লাগিব, আৰু আহিলে আৰু বেল আইকনটো দি থলে তেতিয়া গম পাম, জাগাটো লেতেৰা নকৰিব, আ জাগাটো লেতেৰা নকৰিব, এটো একদম মেইন কথা, প্লাষ্টিক টাষ্টিক বেগতে ভৰাই, আ আমি এটা বটল লৈছো, যাওঁতে ঘূৰাই লৈ যাম বটলটো, মানে প্লাষ্টিকৰ পানী বটল, বেলেগ বটল নহয়, মানে ভাবিব পাৰে না, আ But
বরবাদ হল কেনে মজা নে কয় কি ক এই ভালকে কপ্রাইজ এই সারপ্রাইজ নয় সাবস্ক্রাইব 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 লাইক বুলি কথা এটা লাইক কৰক বুলি ক লাইক লাইক কৰি দিয়ক এইটোৱে ঠিক আছে আৰু সাবস্ক্রাইব কৰি দিয়ক ঠিক আছে কৰি দিব কৰি দিব ইমান কষ্টত কৈছে ল'ৰা কেইটাই কৰি দিব কৰি দিব এই চব জানে তোৰ কাইটখন ক'ত গ'ল কাইট নাইকিয়া হৈ গ'ল দেখোন কি আক কচ নাই কিবা কৈছে এই গা ধুব আমাক চাব দিছে চা তই জপিয়াব পাৰিম নে পানীত এ বঢ়িয়া তেতিয়াহ'লে চাব লাগিব এতিয়া আমি নতুন জেগা এটা এক্সপ্ল'ৰ কৰিব গৈ আছো আমাক লৈ গৈ আছে আমাক ই লৈ গৈ আছে ইয়াত আহিলে নেক্সট টাইম ইয়াক কণ্টেক্ট কৰিলে হ'ল ই পুৰা লৈ যাব চব জেগাত কণ্টেক্ট নম্বৰ নাই কণ্টেক্ট নম্বৰ নাই কিন্তু ইয়াত আহিলে হ'ল তাক দেখা পাই যাবা গুড্ডি চলাই থকা সি ছটা ডন আণ্ডাৰ 18 ডন সি পুৰা এতিয়া আমি নতুন ৰাস্তাত গৈ আছো এইফালে ঝাৰনাত এয়া আমি ঝাৰনাত গৈ আছো পুৰা চিকচিকীয়া পানী দেখাব বোলে ই আমাক নহ'লে তোৰ টিকা চিকচিকীয়া কৰিম আজি পানী দি চিকচিকীয়া নহয় এ তই লাহে লাহে যা তই ইমান স্পীডত কিয় গৈছে আমি যাব পৰা নাইতো তহে সদায় আহি থাক বাঘ ওলাই বাঘ ওলাই কেতিয়াবা কেতিয়াবা বাঘ ওলাই সেইকাৰণে ইয়াত আমাৰ লোকেল হিৰক লৈ আহিলে আহিব দিছে মানুহে নহ'লে ৰিক্স আছে অকলে অহাটো আমাৰ এই লোকেল হিৰক লৈ আহিব লাগিব ইয়াত ৰাস্তাই নাই দেখোন অ' আছে ভয় লাগিব তোৰ ভয় লাগে নে তোৰ নালাগে যদি আমাৰ নালাগে যা সেই যাই বাল্টিং লৈ আহিছে এই বাল্টিং লৈ কত টকা ধুবি এই ৰকম এইটো ধান দেখাইছে দেখোন ইয়াত সেইটো বোলে ঝাৰনা বোলে সি কয় বৰষুণ দিলে ঝাৰনা হয় মানে সেইটো গম পাইছা কটা পানী ক'ত আছে এপৰা পৰে পানী চাওঁ ক'তো ঝাৰনা এইটো ঝাৰনা ঝৰ্ণা বুলি কয় নেকি এইটো নিজৰ নহয় এইটো এনেই অলপ পানী পৰিছে বুলি কবি এইটো এইটো ঝৰ্ণা বোলে আবে চোৱা ঝৰ্ণাটো চোৱা আকৌ ইমান কষ্ট কৰি আহিছা এইটো বোলে ঝৰ্ণা বোলে এই ফুৰ্তি লাগিছে আমাৰ তুমি পিন্ধাই পেলাই হে এইটো ঝৰ্ণা বোলে তাৰ ইচ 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 পৰিয়াল আহিছে ঝৰ্ণাটো চাই ঝৰ্ণাত গা চা ধুলো এতিয়া আমি চবে কি যে হব বহুত ডাঙৰ প্ৰেংক হৈ গল আমাৰ লগত এতিয়া উঠি যাব আছে কিমান দূৰ কিমান ধুনীয়া জেগা আমাৰ প্ৰথম যোনটো লোকেশ্যন আছিলে সেইটোতো ৰাখি দিব লাগে মানুহ ইয়াতো কথা নুশুনিব লেংটা হ লেংটা হ কাৰিম ক'ত কাৰিম কাৰিম তাতে তিনিটাই লেংটা হয় এতিয়া আমাৰ ঠগালি নহয় তাতে এতিয়া গা ধুবই লাগিব তাৰ ভিডিঅ' কৰি আনিম আজি বঢ়িয়া ছেকেণ্ড বাল্টিং পানী আহিছে We'll go through wastelands, through the highways,
till my shadow turns to sun rays. And on and on we'll go. Through the wastelands, through the highways. And on and on. We'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. হৈ গ'ল আজি দিনটোৰ বহুত ফূৰ্তি অঞ্জুমৰ ভাগৰ লাগিছে আমি এটা ঘৰত লৈ গৈ আছোঁ এতিয়া আমি নাযাওঁ তোমাৰ কাৰণে গৈ আছোঁ নহ'লে থাকিলোঁ আমি সেইটো আগে আগে গৈ আছে হৈবা ভাগৰ লাগে কিন্তু অলপ অলপ বহুত দুখ লাগিছে আমাৰ চবৰে আজি জাৰ্ণিটো শেষ হৈ গ'ল আৰু আমাৰ অঞ্জুম কেনেকুৱা লাগিলে আহি মজা লাগিছেনে ভাল জাৰ্ণি এটা পাই গ'লো আজি জেগাটো ভাল লাগিছে ভাল মানুহবোৰ আহিব লাগে কণ্টেণ্টটো বাদ দিব লাগে মানুহৰ নিজৰ এনজয়মেণ্ট এটাৰ কাৰণে আহিব লাগে সেইটোৱে মেইন ফূৰ্তি কৰিব লাগে মানুহে আহি পেলাই ৱেল স্পেণ্ড ফূৰ্তি কৰি থাকিব লাগে এনেকৈ জিন্দেগী দু দিন কা জিন্দেগী এতিয়া গাড়ীত লাগিল হয় এতিয়া দুদিনৰ জিন্দেগী ওলাই গ'ল তাৰ পূৰা ডাঙৰ বাঁহ হ'ল হয় চবৰে সেইটোৱে বান্ধি থৈ দিলে হয় চবকে সেইকাৰণে আহিলে গাড়ী চাড়ী খুন্দিয়ে নিদিব আৰু মানুহ ভালকৈ আহিব আৰু ধুম্ৰপান নকৰিব একো ধুম্ৰপান বেয়া বস্তু মৎস্যতো দেখাবই এইবোৰ মৎস্যত কোৱা ধান্দাই নকৰিব এইবোৰ বৰ বেয়া বস্তু ধুনীয়াকৈ আহিব নেচাৰ চাব গুচি যাব চিধাইতো আছিলে এইয়া আমি এতিয়া ঘূৰি গৈ আছোঁ এইবোৰ চিনেৰিবোৰ চাওক ধুনীয়া লাগিছে আমি আহোঁতে এইটো ৰাস্তাদি আহিছিলোঁ এইটো এটা এনেই সৰু ভিউ পইণ্ট আৰু এইফালে অলপ বেলেগ চাইড দেখা পোৱা যায় এইটো চাওক এই আহিছে আহিছে এই ই খুটিয়ালে খুটিয়ালে এ আচ্ছা ফুল ফুল বা দেখোন ক'বই নোৱাৰে দেখোন দিন ধুনীয়া ধৰ ফুল নিচা লাগি যাব ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো আজি আমি শেষ কৰি ল'ম এইটো কপিৰাইট কিনোতে মাৰি গৈছে সেইকাৰণে অলপ এইখিনি পইচা পাতি শেষ কৰি দিছোঁ আৰু দিয়ক থেংক ইউ চি ইউ এগেইন এইটো ৰাস্তা দি আমি আহিছিলোঁ এইখন এই ভাল দিয়ে এনেকৈ চাওক ঠিক আছে subscribe bye bye প্ৰথম ভ্লগ না মই জানা নাছিলোঁ ইমান কপিৰাইট আহে বুলি এইখিনি জেগা এখানে মিউট কৰিব লগা হৈছে গান এটা বাজি আছিলে সেইটো কাৰণে সেইটোৱে আৰু বাকী আমাৰ বন্ধুকেইজনে কৈছিলে আৰু এইটো এণ্ট্ৰিটো সেইফালে এইফালে সেইখিনিয়ে আৰু বাকী আমাৰ লগতো জনা হয় সিহঁতি ফিডবেক এটা লৈছিলোঁ এইটো ইয়াত দিবলৈ দিগদাৰ হৈছে আপোনালোকে মোৰ ভইচটোৱে শুনক আৰু মানে নহ'লে কপিৰাইটৰ ক্লেইম আহি যায় বহুত দিগদাৰ হৈ গৈ আছে ঠিক আছে এইটো গাড়ী গানটোৰ কাৰণে কপিৰাইট আহিছে বেলেগ নহয় হ'ব ঠিক আছে দিয়ক তেতিয়াহ'লে নেক্সট ভিডিঅ'ত আপোনাক লগ পাম আমাৰ ই কি কৈছে বুজি পাইছে এইটো আৰু সেয়া ইয়াৰ চিম্বলটোতে গম পাইছে কি কৈ আছে ই বেচাৰে ল'ৰাটোৱে বহুত ক'লে গোটেই ভিডিঅ'টোত তাৰ কথাটো শুনিব আৰু দিয়ক ঠিক আছে থেংক ইউ বাই বাই